নমস্কাৰ চৰকাৰী কৰ্মচাৰীৰ পেঞ্চনৰ লগত জড়িত পাঁচটা অতি গুৰুত্বপূৰ্ণ খবৰ ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ প্ৰথম খবৰটো সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে সামাজিক মাধ্যমত লিখিছে চৰকাৰী কৰ্মচাৰীৰ সবলীকৰণৰ হকে এক আশাৰ মিছন কৰ্মযোগী ভাৰত ইয়াৰ দ্বাৰা চৰকাৰী কৰ্মচাৰীৰ বাবে বিভাগ আৰু বৰ্গ সামৰি এক নমনীয় ভূমিকা আধাৰিত আৰু ব্যক্তিগত প্ৰশিক্ষণৰ সূচনা কৰা হৈছে ভাল লগা কথা এয়াও যে অসমে এই কাৰ্যসূচীত দশম স্থান লাভ কৰিবলৈ সক্ষম হৈছে গতিকে অসমে এই কাৰ্যসূচীৰ অধীনত দেশৰ ভিতৰতে দশম স্থানত অন্তৰ্ভুক্ত হৈ তিনি দশমিক ছয় লাখ চৰকাৰী কৰ্মচাৰী পঞ্জীভুক্ত হৈছে গতিকে দেশৰ ভিতৰতে দশম স্থান লাভ কৰিবলৈ অসমে সক্ষম হৈছে আৰু লিখিছে টেক এণ্ড ট্ৰেন্সফৰ্মেটিভ ট্ৰেইনিং ইনিচিয়েটিভ আণ্ডাৰ কৰ্মযোগী ভাৰত টু এনচৰ ডিয়াৰ হলিষ্টিক গ্ৰ'থ আই আৰ্জ অল এমপ্লয়িজ অফ আছাম টু এক্সপ্ল'ৰ এণ্ড এনৰল ক'ৰ্ছ গভ এমপ্লয়িজ আৰ এট দ্য হাৰ্ট অফ ৰিয়েলাইজিং দি ভিজন অফ বিকশিত ভাৰত এণ্ড দি গভ হেজ টেকেন ট্ৰেন্সফৰমেটিভ ট্ৰেইনিং ইনিচিয়েটিভ আণ্ডাৰ দ্য কৰ্ময়োগী ভাৰত টু এনচিয়'ৰ দেয়াৰ হলিষ্টিক গ্ৰোথ আই আৰ্জ অল এমপ্লয়িজ ইন আছাম টু এক্সপ্লৰ এণ্ড এ লৰ্ণ ইন কৰ্চ চৰকাৰী কৰ্মচাৰীৰ সবলীকৰণৰ সেতুৰ কাৰণে যি কৰ্ময়োগী ভাৰত মিছন সেই মিছনত অসমে দশম স্থান লাভ কৰিবলৈ সক্ষম হৈছে চৰকাৰী কৰ্মচাৰী বিভাগ আৰু বগ সামৰি এক নমনীয় ভূমিকা আধাৰিত এক প্ৰস্তাৱ উক্ত কাৰ্যসূচীত দেশৰ ভিতৰতে কৰ্মচাৰীৰ সংখ্যাৰ তালিকাত দশম স্থানত অসম তিনি দশমিক ছয় পাঁচ লাখ চৰকাৰী কৰ্মচাৰীৰ কৰ্মযোগীৰ বাবে পঞ্জীৱিত হৈছে আৰু ইয়াৰ বৈশিষ্ট্য হৈছে যে দুহেজাৰ সাতশ তালিকাভুক্ত পাঠ্যক্ৰম শিথিলতাৰ প্ৰশিক্ষণ উপাদান ব্যক্তিগত প্ৰশিক্ষণ আৰু যোগ শিক্ষাৰ পৰা কৃত্ৰিম বুদ্ধিমত্তালৈ বিভিন্ন প্ৰকাৰৰ পাঠ্যক্ৰম প্ৰশাসনিক আচৰণগত আৰু কাৰ্যকৰী দক্ষতাৰে সজ্জিত আৰু উন্নীতকৰণৰ লক্ষ্যৰে সমূহ চৰকাৰী কৰ্মচাৰীৰ কাৰণে সুবিধা প্ৰদান কৰা হৈছে দ্বিতীয়টো খবৰ ৰাইজৰ তেত্ৰিছ হাজাৰ ছশ ছাপন্নগৰাকী আশাকৰ্মীৰ বাবে ভাল খবৰ তিনি হাজাৰ টকাৰ পৰা চাৰি হাজাৰ টকালৈ বৃদ্ধি পালে দৰমহা অৰ্থাৎ তেওঁলোকৰ এহেজাৰ টকাৰ দৰমহা বৃদ্ধি পাব লগতে আশাৰ ছুপাৰভাইজাৰ দৰমহা ন হেজাৰ টকাৰ পৰা দহ হেজাৰ দুশ টকালৈ বৃদ্ধি পালে অৰ্থাৎ তেওঁলোকৰ বাৰশ টকা দৰমহা বৃদ্ধি হ'ল এক অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব আশা কৰ্মীসকলৰ নতুন দৰমহা তৃতীয়টো খবৰ উৎকট গৰমৰ বাবে ৰাজ্যত সলনি হ'ল বিদ্যালয়ৰ সমসূচী বৰপেটা মাজুলী যোৰহাট হিলছৰ ধুবুৰীকে ধৰি সকলো সময় প্ৰায়বিলাক জিলাতেই সলনি কৰা হৈছে আৰু শিক্ষামন্ত্ৰীয়ে বিশেষ নিৰ্দেশনা তেওঁ প্ৰদান কৰিছে প্ৰখৰ ৰদ আৰু উৎকট গৰমে বহিছে ৰাজ্য তথ্য অনুসৰি আগন্তুক কেইবাদিনলৈ উৎকট গৰমে বহিব ৰাজ্য বিভিন্ন জিলাত পাঠদানৰ সময়সূচী সলনিৰ বাবে জিলা আয়ুক্তক আহ্বান শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ আৰু বহুকেইখন জিলাত ইতিমধ্যে প্ৰায়বিলাক জিলাতেই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে সেই অনুসৰি ৰাজ্যৰ জিলাই জিলাই সলনি কৰা হ'ল শিক্ষানুষ্ঠানৰ পাঠদানৰ সময়সূচী চৰকাৰী বেচৰকাৰী প্ৰতিখন বিদ্যালয়ৰ বাবে প্ৰযোজ্য হ'ব এই নিৰ্দেশনা প্ৰাথমিক বিদ্যালয়ৰ বাবে পাঠদানৰ সময় সাত বাজি ত্ৰিছ বজাৰ পৰা এঘাৰ বাজি ত্ৰিছ বজালৈ মধ্য ইংৰাজী বিদ্যালয়ৰ বাবে সাত বাজি ত্ৰিছ বজাৰ পৰা বাৰ বজালৈ আৰু মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বাবে সাত বাজি ত্ৰিছ বজাৰ পৰা বাৰটা ত্ৰিছ বজালৈকে হ'ব শেষৰ দি খবৰ লৈ আহিছোঁ পেঞ্চনাৰ সন্থাৰ প্ৰতিবাদ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ কামনা চৰকাৰী পেঞ্চনাৰ সংস্থা অসমীয়া উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ লাখ লাখ পেঞ্চনাৰৰ পেঞ্চন সংক্ৰান্তীয় কামৰ বাবে নিয়োজিত গুৱাহাটীৰ লখৰাত থকা ভাৰতীয় ষ্টেট বেংকৰ কেন্দ্ৰীয় পেঞ্চন প্ৰচেচিং শাখাটো সম্প্ৰতি কলিকতালৈ স্থানান্তৰ কৰা হ'ব বুলি ওলোৱা বাতৰিৰ গভীৰ উদ্বেগ প্ৰকাশ কৰিছে আৰু ইয়াৰ প্ৰতিবাদ জনাইছে উত্তৰ পূৰ্বাঞ্চলৰ পেঞ্চনাৰসকলে নিজৰ পেঞ্চনৰ আঁকোৱা দূৰীকৰণৰ বাবে এই কাৰ্যালয়লৈ প্ৰায় আহিব লগা হয় আৰু এনে অৱস্থাত কাৰ্যালয়টো যদি কলিকতালৈ স্থানান্তৰ কৰা হয় তেতিয়াহ'লে ষাঠি বছৰ উৰ্ধৰ এইসকল লোকে অত্যন্ত হাৰাশাস্তিৰ সন্মুখীন হ'ব লাগিব আৰু চৰকাৰী পেঞ্চনাৰ সংস্থাই এই ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি আবেদন জনাইছে যাতে বেংক কৰ্তৃপক্ষই জ্যেষ্ঠ নাগৰিকসকলৰ স্বাৰ্থৰ পৰিপন্থী এনে সিদ্ধান্ত পৰিহাৰ কৰে অৰ্থাৎ পেঞ্চনাৰ সংস্থা প্ৰতিবাদ তেওঁলোকে কৰিছে আৰু মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ কামনা কৰিছে যাতে ষ্টেট বেংকৰ পেঞ্চন কাৰ্যালয় গুৱাহাটীযোৰ লখ বৰ্তমান আছে তাতেই থাকে যদি ইয়াক কলিকতালৈ স্থানান্তৰ কৰা হয় গতিকে তালৈকে যাবলৈ ষাঠি উৰ্ধাৰ কৰ্মচাৰীসকলৰ তেওঁলোকৰ পেঞ্চনৰ কাম কৰিবলৈ যথেষ্ট অসুবিধাত পৰিব গতিকে পেঞ্চনাৰসকলৰ বৃহত্তৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰীগৰাকীয়ে যাতে ইয়াত হস্তক্ষেপ কৰে আৰু ষ্টেট বেংক অৱ ইণ্ডিয়াৰ যাতে কাৰ্যালয় পেঞ্চনাৰ কাৰ্যালয় যাতে স্থানান্তৰ কৰা নহয় তাৰ কাৰণে এক ইনিচিয়েটিভ গ্ৰহণ কৰিব বুলি পেঞ্চনাৰ সংস্থাই আশা কৰিছে আৰু মুখ্যমন্ত্ৰীৰ পৰা এক যোগাত্মক তেওঁলোকে দৃষ্টিভংগী আশা কৰিছে যাতে কাৰ্যপন্থা গ্ৰহণ কৰে আজিৰ ভিডিঅ'টোত এইকেইটা খবৰ তেওঁলোকক জনালোঁ ধন্যবাদ